Hello everyone, welcome to the channel. From today onwards, we will start a new series of current affairs, and this current affairs will be in one-liners format. One-liner format is very easy to understand and it is useful for revision. We will try to cover questions which are in news and which are related to our state Assam, and we will integrate other important MCQs of international and national events. So let's start. First is Himanta Biswa Sarma launched Vidyadan 2 integrated app in Diksha platform. Himanta Biswa Sarma Dangoriyai jokali Vidyadan namor eta notun app launch korise aru ei app to Vidyadan app to Diksha platformot integrate kora hobo aru Vidyadan app to class 1 or class 12 holoke jekhini resource aru study material ase gutekhini Diksha platformot integrate kori online video aru audio madhyomore available korwa hobo aru Diksha full meaning to hoise digital infrastructure knowledge sharing. Next is Himanta Biswa Sarma launched an app named COVID Suraksha app to monitor home quarantine people. Akhamar Sastra Mantri Himanta Biswa Sarma Namoriyai COVID Suraksha Namor eta notun app launch korise aru ei app tur objective to hoise jate jekhini lok jehokol lok home quarantine ase teolokok jate monitor koribo para jay. অসম চৰকাৰৰ দ্বাৰা আৰু এটা এপ লঞ্চ কৰা হৈছিল কোভিড 19ৰ বাবে আৰু সেই এপটোৰ নাম হৈছে কোভাছ। কোভাছ এপটো কৰোনা ভাইৰাছৰ বিষয়ে যিখিনি দিবলগীয়া ইনফৰমেশ্যন সেই ইনফৰমেশ্যনখিনিৰ বাবে লঞ্চ কৰা হৈছিল। আৰু কেইদিনমানৰ আগতে অসম পুলিচৰ দ্বাৰা আৰু এটা নতুন এপ লঞ্চ কৰা হৈছে আৰু সেই এপটোৰ নাম হৈছে কোভিড চেণ্টিনেল। আৰু বাকী আৰোগ্য সেতু, সেইটোতো আমি সকলোৱে জানো আৰোগ্য সেতু অতি কম দিনৰ ভিতৰতে বিশ্বৰ সবাতোকৈ ডাউনলোড কৰা সকলোতকৈ বেছি সংখ্যক ডাউনলোড কৰা এপটো হৈছে আৰোগ্য সেতু। দেন নেক্সট ইজ ডক্টৰ অনামিকা ৰয় মেমৰিয়েল ট্ৰাষ্ট লঞ্চ এণ্ড ইলাষ্ট্ৰেটেড ইণ্টাৰেক্টিভ বুক ব্ৰেক দ্য ফেক টুনছ অন দ্য ইনফডেমিক এণ্ড ইট ইজ এ পাৰ্ট অফ চেক দ্য ফেক কেম্পেইন। গুৱাহাটী বেছড ডক্টৰ অনামিকা ৰয় মেমৰিয়েল ট্ৰাষ্ট এই এন জি অ'টোৱে এখন ইলাষ্ট্ৰেটেড ইণ্টাৰেক্টিভ বুক এখন তেওঁলোকে লঞ্চ কৰিছে আৰু কিতাপখনৰ নাম হৈছে ব্ৰেক দ্য ফেক টুনচ অন দ্য ইনফডেমিক। ক'ভিড 19 পেণ্ডেমিকৰ লকডাউনৰ সময়ছোৱাত যিবিলাক আমাৰ ছ'চিয়েল মিডিয়াত আৰু বেলেগ বেলেগ ডিজিটেল প্লেটফৰ্মত কৰোনা ভাইৰাছ ৰিলেটেড যিখিনি ফেক নিউজ চাৰ্কুলেট হৈ আছিল সেইখিনিৰ ওপৰত এই কিতাপখন লিখা হৈছে ব্ৰেক দ্য ফেক টুনচ অন দ্য ইনফডেমিক। Then next is, as per the latest report, Madhya Pradesh has highest number of tigers. It has also the largest number of tiger casualties. Actually, this is wrong. It is not authorities, it is casualties. Hehotia NTC air eta homikha mote, survey mote, Bharatar bitorot hokolutkoi beshi baghor janosankhya Madhya Pradesh ৰাজ্যত আছে, সকলোতকৈ বেছি বাস মধ্যপ্ৰদেশত আছে। আৰু যিটো আৰু মধ্যপ্ৰদেশত আছে সকলোতকৈ বেছি বাস আৰু সকলোতকৈ বেছি বাসৰ মৃত্যু মধ্যপ্ৰদেশ ৰাজ্যতে হৈছিল। আৰু এন টি চি এ মানে হৈছে নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি। দেন নেক্সট ইজ কিৰণ মজুমদাৰ শ্ব has named as Ernest & Young EY World Entrepreneur 2020. Ernest & Young World Entrepreneur 2020 listত ভাৰতৰ তৃতীয়গৰাকী ভাৰতীয়ৰ নাম অন্তৰ্ভুক্ত হৈছিল আৰু এই তৃতীয়গৰাকী ভাৰতৰ নাম ভাৰতীয়জন হৈছে কিৰণ মজুমদাৰ শ্ব। ইয়াৰ আগতে আৰু দুগৰাকী ভাৰতীয় Ernest & Young World Entrepreneurs listত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছিল। ইনফৰ্মেশ্যন বুকলেট ছেভ অনলাইন লাৰ্ণিং ইন দ্য টাইম অফ কোভিড 19 লঞ্চ বাই এইচ আৰ ডি মিনিষ্ট্ৰী এণ্ড দিছ ইজ এ বুক ডেভেলপ বাই ইউনেস্কো ইণ্ডিয়া এণ্ড এন চি আৰ টি।
কোভিড-19ৰ সময়ছোৱাত এখন কোভিড-19ৰ সময়ছোৱাত আমাৰ অনলাইন ছেফটিৰ বাবে এটা আমাৰ ভাৰতৰ হিউমেন ৰিসোর্স ডেভেলপমেণ্ট মিনিষ্ট্ৰীয়ে এখন নতুন কিতাপ বুকলেট এখন উলিয়াইছে আৰু এই বুকলেটখনৰ নাম হৈছে ছেফ অনলাইন লাৰ্ণিং ইন দ্য টাইম অফ কোভিড-19 আৰু এই কিতাপখন প্ৰস্তুত কৰি উলিয়াইছে ইউনেস্কো ইণ্ডিয়া আৰু NCERT আৰু আমাৰ ভাৰতৰ HRD মিনিষ্টাৰজনৰ নাম হৈছে ৰমেশ পোখৰিয়াল নিশাংক তেওঁৰ কনষ্টিটুৱেঞ্চি হৈছে হৰিদ্বাৰ আছে উত্তৰাখণ্ড দেন এই যিখন কিতাপ আছে এই বুকলেটখন ছেফ অনলাইন লাৰ্ণিং ইন দ্য টাইম অফ কোভিড-19 এই বুকলেটখনে বিশেষকৈ আমাৰ লকডাউনৰ সময়ছোৱাত বহুতো টিনেজ ল'ৰা ছোৱালীয়ে যিহেতু নেটৰ ইউজ কৰিছে ইণ্টাৰনেটৰ ইউজ কৰিছে বা ফোনৰ ইউজ কৰিছে গতিকে অনলাইন যে কেনেকৈ আমি নিজকে ছেফ ছাইড কৰিব পাৰোঁ অনলাইন কেনেকৈ নিজৰ ছেফটি আমি মেজাৰবিলাক ল'ব পাৰোঁ সেই বিষয়ে এৱাৰ কৰিবলৈ এই বুকলেটখন লঞ্চ কৰা হৈছে দেন নেক্সট ইজ মানুচি চিল্লাৰ ইজ দ্য ব্ৰেণ্ড এম্বেচাডৰ অফ এডিডাছ এডিডাছৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে মানুচি চিল্লাৰক এপইণ্ট কৰা হৈছে আৰু এডিডাছৰ ইয়াৰ লগতে আৰু কেইবাগৰাকীও ব্ৰেণ্ড এম্বেচাডৰ আছে বৰ্তমান তাৰ মাজৰ কেইজনমান হৈছে হিমা দাস ৰণবীৰ সিং আৰু মানুচি চিল্লাৰ আমি সকলোৱে জানো মিছ ৱৰ্ল্ড 2018 চনত মিছ ৱৰ্ল্ড খিতাপ জয় কৰিছিল আৰু তেওঁৰ এইবাৰ যিহেতু 28 মে'ৰ দিনাখন যেতিয়া আমি ৱৰ্ল্ড মেনষ্ট্ৰুৱেল হাইজিন ডে পালন কৰোঁ সেইদিনাখন ইউনিচেফ ইণ্ডিয়া আৰু মানুচি চিল্লাৰ মিলি ৰেড ডট কেম্পেইনত ভাগ লৈছিল আৰু মানুচি চিল্লাৰৰ ৱমেন হাইজিনৰ বাবে এটা নতুন এটা তেওঁৰ নিজৰ ইনিচিয়েটিভ আছে আৰু সেই ইনিচিয়েটিভটোৰ নাম হৈছে প্ৰজেক্ট শক্তি দেন আই কমিট ইনিচিয়েটিভ বাই পাৱাৰ মিনিষ্ট্ৰী বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন আমাৰ দেশৰ শক্তি মন্ত্ৰণালয়ে আই কমিট ইনিচিয়েটিভ নামৰ এটা নতুন ইনিচিয়েটিভ এটা তেওঁলোকে লঞ্চ কৰিছে আৰু এই যিটো আই কমিট ইনিচিয়েটিভ এইটোৰ মূল লক্ষ্য হ'ল মেইন অবজেক্টিভ হৈছে যাতে আমি কেনেকৈ এনাৰ্জি এফিচিয়েঞ্চি বঢ়াব পাৰোঁ পাৱাৰ ছেভিং কৰিব পাৰোঁ আৰু ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত কাম কৰিব পাৰোঁ আমাৰ শক্তি পাৱাৰ মিনিষ্টাৰজনৰ নাম হৈছে RK সিং দেন বলিউড প্ৰডিউচাৰ অনিল সুৰি পাছড এৱে বলিউডৰ এজন প্ৰডিউচাৰ অনিল সুৰি তেখেতৰ কোভিড-19ৰ বাবে অলপতে মৃত্যু ঘটিছে নেক্সট ইজ DRDO ডেভেলপড সুমেৰু পেকছ টু হেল্প হেল্থ ৱৰ্কাৰ্ছ ডিউৰিং শ্বুৱেটিং DRDO দেট ইজ ডিফেন্স ৰিচাৰ্চ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন আৰু DRDOয়ে সুমেৰু পেকছ নামৰ এটা নতুন এটা ইকুইপমেণ্ট লঞ্চ কৰিছে যাতে হেল্থ ৱৰ্কাৰবিলাকে যেতিয়া PPE কিট পিন্ধে PPE মানে হৈছে পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট কোভিড-19ৰ বাবে বাচি থাকিবলৈ যিটো PPE কিট পিন্ধা হয় হেল্থ ৱৰ্কাৰসকলে বহুত দেৰিলৈকে পিন্ধি থাকিব লাগে আৰু তাৰ ফলত চুৱেটিং বা ঘামৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হয় আৰু সেয়েহে সেইটোৰ বাবে পাৰ্চনেল এয়াৰ চাৰ্কুলেশ্যন ছিষ্টেম এটা সুমেৰু পেক্স নামৰ পাৰ্চনেল এয়াৰ চাৰ্কুলেশ্যন ছিষ্টেম এটা DRDOয়ে ডেভেলপ কৰি উলিয়াইছে নেক্সট ইজ আয়ুষ ৰিকমেণ্ডেড আৰ্চেনিকম এলবাম 30 এজ প্ৰিভেণ্টিভ ড্ৰাগ ফৰ কোভিড-19ৰ প্ৰিভেণ্টিভ ড্ৰাগ হিচাপে আয়ুষ মন্ত্ৰণালয়ৰ দ্বাৰা আৰ্চেনিকম এলবাম 30 এই হোমিঅ'পেথী ঔষধটো লাইক এজ এ প্ৰিভেণ্টিভ ড্ৰাগ হিচাপে তেওঁলোকে ৰিকমেণ্ড কৰিছে আৰু আয়ুষ মন্ত্ৰণালয়ৰ আয়ুষ মন্ত্ৰীজনৰ নাম হৈছে শ্ৰীপদ য়েছো নায়ক আৰু আয়ুষ মানে হৈছে এ ফৰ আয়ুৰ্বেদা ৱাই ফৰ য়োগা ইউ ফৰ ইউনানী এছ ফৰ সিদ্ধা এণ্ড এইচ ফৰ হোমিঅ'পেথী আৰু এইবছৰ ইণ্টাৰনেশ্যনেল য়োগা ডে আমি পালন কৰিম লাডাখত আৰু ইণ্টাৰনেশ্যনেল য়োগা ডে আছে 21 জুন নেক্সট ইজ বাহন মিত্ৰ ইনিচিয়েটিভ বাই অন্ধ্ৰপ্ৰদেশ চ' অন্ধ্ৰপ্ৰদেশৰ এটা ইনিচিয়েটিভ হৈছে বাহন মিত্ৰ আৰু এই ইনিচিয়েটিভটোৰ আণ্ডাৰত তেওঁলোকে অন্ধ্ৰপ্ৰদেশ চৰকাৰে যিসকল তেওঁলোকৰ ৰাজ্যত অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যত যিসকল অ'টো ৰিক্সা চালক আছে তেওঁলোকক 10,000 টকাকৈ আৰ্থিক সাহাৰ্য আগবঢ়াব যাতে তেওঁলোকে নিজৰ যিখিনি নিজৰ গাড়ীৰ যিখিনি ৰেগুলাৰ খৰচ ওলাই থাকে সেইখিনি যাতে পূৰা কৰিব পাৰে
Next is Brajendra Navneet, appointed as the ambassador and permanent representative of WTO. Aru Brajendra Navneet, e bikhoy gorakik World Trade Organization or ambassador or permanent representative hisabe nijukti diya hoise. World Trade Organization or headquarter ase Geneva ase Switzerland. Aru WHO headquarter ase Geneva Switzerland. WHO jejon chief hejor naam hoise Tedros Adhanom. Teo hoise Ethiopia dekhor. Aru recently Brazil or Marcos Trojillo as a president nijukti diya hoise New Development Bank or recently Brazil or Marcos Trojillo New Development Bank or president hisabe nijukti diya hoise aru New Development Bank hoise BRICS Development Bank agote BRICS Development Bank boli koisila etia rename kora hoise aru etu hoise New Development Bank aru BRICS mane hoise Brazil Russia India China and South Africa aru like New Development Bank or headquarter hoise Shanghai aru Shanghai ase China then Roberto Azevedo declared resignation from World Trade Organization aru Roberto Azevedo World Trade Organization or pra nijor resignation letter submit korise অথচ কিন্তু তেও যোৱা নাই লাইক তেও 31 জুলাইত তেও নিজৰ পোষ্টৰ পৰা আঁতৰি দিব আৰু তাৰ পিছত নতুন নিযুক্তি দিয়া দেন নেক্সট ইজ এজ পাৰ দ্য এনুৱেল পিৰিয়ডিক লেবাৰ ফৰ্চ ছাৰ্ভে দ্য আনএমপ্লয়মেণ্ট ৰেট অফ ইণ্ডিয়া ডিউৰিং জুলাই 2018-19 ৱাজ 5.1% জুলাই 2018ৰ পৰা 2019ৰ ভিতৰত আমাৰ দেশত নিবনুৱাৰ যিটো হাৰ আছিল সেইটো আছিল 5.1% and it is the first computer based survey of India aru ei jitu periodic labor survey labor force survey kora hoisil etu hoise amar bharotor prothom to computer based survey Hong Kong passed a bill to criminalize the insulting of Chinese national anthem Hong Kong e ekhon notun bill pass korise ja ei aru ei bill khonor mote যদিহে কোনো ব্যক্তিয়ে চাইনিজ নেশ্যনেল এন্থম চাইনাৰ যিটো ৰাষ্ট্ৰীয় সংগীত সেইটোক যদি কোনোবাই অপমানিত কৰে তেতিয়াহ'লে তেওঁক তেওঁৰ ওপৰত ক্ৰিমিনেল চাৰ্জ লগোৱা হ'ব আৰু হংকঙক চাইনাই নিজৰ এটা টেৰিটৰী হিচাপে লাইক এটা স্পেচিয়েল এডমিনিষ্ট্ৰেটিভ ৰিজন হিচাপে গণ্য কৰে চাইনাৰ মতে সেইটো চাইনাৰ এটা অংশ হংকং এণ্ড নেক্সট ইজ G20 countries pledged $21 billion to fight with COVID-19. G20 দেশসমূহে $21 billion COVID-19ৰ বাবে যুঁজ দিবলৈ তেওঁলোকে বৰঙণি আগবঢ়াইছে আৰু জি টুৱেণ্টিৰ বৰ্তমানৰ প্ৰেচিডেণ্টশ্বিপ আছে ছাউদি আৰবিয়াৰ ওচৰত আৰু আমাৰ দেশ ভাৰতত 2022 চনত G20 সামিট অনুষ্ঠিত কৰা হ'ব আৰু সেই বছৰ প্ৰেচিডেণ্টশ্বিপ থাকিব আমাৰ ভাৰতৰ ওচৰত India is going to get the non-permanent member of UNSA. UNSA stands for United Nations Security Council. Aru Bharate United Nations Security Council as a non-permanent member hisabe teluke amar dekhe tat hodoisya antarbhukti hobo. Aru gote South Asia region or pra okol amar dekhe tat contender hisabe ase. Aru United Nations Security Council or 5খন স্থায়ী সদস্য ৰাষ্ট্ৰ থাকে আৰু 10খন অস্থায়ী সদস্য ৰাষ্ট্ৰ থাকে অস্থায়ী সদস্য ৰাষ্ট্ৰকেইখন দুবছৰৰ মূৰে মূৰে তেওঁলোকে আঁতৰি যাব লাগে এইবছৰ এই গোটেই প্ৰচেছটো এনেকুৱা হয় যদিহে এইবছৰ দুখন ৰাষ্ট্ৰ তেওঁ তাত অন্তৰ্ভুক্ত হ'ল দেন নেক্সট ইয়েৰ আৰু দুখন ৰাষ্ট্ৰ তাত অন্তৰ্ভুক্ত হ'ব নেক্সট ইজ টাইমছ হায়াৰ এডুকেশ্যন ৰেংকিং ইজ ৰিলিজড ৰিচেণ্টলি এণ্ড এজ পাৰ ডেট চাইনাজ Tsinghua University is on top. Times Higher Education Ranking or Mote China Tsinghua University hoise bishor number 1 university top university and Bharator bitorot IISc Bengaluru hoise amar dekhor ek number university aru globally IISc Bengaluru ase 36th position Next is India will host the 2022 Asian Football
कॉन्फेडरेशन दैट इज AFC वुमेन एशियन कप फॉर द फर्स्ट टाइम। एशियन फुटबॉल कॉन्फेडरेशन वुमेन एशियन कप भारत 2022 सन प्रथम बार बे अनुष्ठित करबो आरु जेहेतु भारत होस्ट कंट्री हय गतिके भारतया ऑटोमेटिकली এই কম্পিটিশনত তেওঁলোকে কোৱালিফাই কৰিব। আৰু এই যিটো কম্পিটিশ্যন AFC ওমেন এছিয়ান কাপ এইটো 2023 চনত হ'বলগীয়া ফিফা ওমেন কাপৰ লাইক এজ এ কোৱালিফায়াৰ হিচাপে এই চেম্পিয়নশ্বিপটোৱে কনচিডাৰ কৰা হ'ব। আৰু যিটো ফিফা ৱৰ্ল্ড কাপ আছে ফিফা মেন ৱৰ্ল্ড কাপ আছে 2022 চনত আৰু এইটো হ'ব কাটাৰ কেপিটেল হৈছে দোহা। আৰু আমাৰ ভাৰতত যিটো ফুটবল ফেডাৰেশ্যন আছে AIFF দেট ইজ অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যন তাৰ প্ৰেচিডেণ্ট হৈছে প্ৰফুল পেটেল। নেক্সট ইজ ৰাজীৱ তপ্ন হেজ বিন এপইণ্টেড এজ এডভাইজাৰ টু দ্য এক্সিকিউটিভ ডাইৰেক্টৰ অফ ৱৰ্ল্ড বেংক। ৱৰ্ল্ড বেংকৰ এক্সিকিউটিভ ডাইৰেক্টৰ এজন উপদেষ্টা হিচাপে ৰাজীৱ তপ্নক নিযুক্তি দিয়া হৈছে। আৰু ইয়াৰ আগতে তেওঁ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ এগৰাকী লাইক মুখ্য উপদেষ্টা বা এগৰাকী উপদেষ্টা কমিটিত আছিল। দেন ৱৰ্ল্ড বেংকৰ হেডকোৱাৰ্টাৰ আছে ৱাশ্বিংটন DC আৰু ৱৰ্ল্ড বেংকৰ যিজন প্ৰেচিডেণ্ট হৈছে সেইজনৰ নাম হৈছে ডেভিড মালপাস। আৰু ৰিচেণ্টলি কাৰ্মেন ৰেইনহাৰ্টক চিফ ইকনমিষ্ট হিচাপে ৱৰ্ল্ড বেংকত নিযুক্তি দিয়া হৈছে। বিশ্ব বেংকৰ চিফ ইকনমিষ্ট হিচাপে মুখ্য অৰ্থনীতিবিদ হিচাপে কাৰ্মেন ৰেইনহাৰ্টক নিযুক্তি দিয়া হৈছে। দেন আৰু আজি হৈছে 8 জুন। 8 জুনৰ দিনাখন আমি ৱৰ্ল্ড ব্ৰেইন টিউমাৰ ডে হিচাপে পালন কৰোঁ। আৰু ইয়াৰ লগতে আমি আজি 8 জুনৰ দিনাখন হৈছে ৱৰ্ল্ড অ'চিন ডে বা বিশ্ব সমুদ্ৰ দিৱস। আৰু এই বছৰৰ থিমটো হৈছে ৱৰ্ল্ড অ'চিন ডে ইনোভেশ্যন ফৰ এ ছাষ্টেইনেবল অ'চিন। এণ্ড অন দিছ ডে ইন হিষ্ট্ৰী অন 8 জুন ইন 1936 ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং ষ্টেচন ৱাজ ৰিনেমড অল ইণ্ডিয়া ৰেডিঅ'। আজিৰ দিনটোতে অৰ্থাৎ 8 জুনৰ দিনাখন 1936 ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং ষ্টেচনটো নতুনকৈ ৰিনেম কৰা হৈছিল আৰু ৰিনেম কৰি অল ইণ্ডিয়া ৰেডিঅ' হিচাপে নতুনকৈ ৰিনেম কৰা হৈছিল। আৰু নেক্সট ইজ অন দ্য 8 জুন ইন 1948 মালাবাৰ প্ৰিন্সেছ এয়াৰ ইণ্ডিয়াজ ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ফ্লাইট টেক্স অফ ফ্ৰম বম্বে টু লণ্ডন ভায়া কাইৰো এণ্ড জেনেভা। 1948 চনৰ 8 জুনৰ দিনাখনে মালাবাৰ প্ৰিন্সেছ আমাৰ এয়াৰ ইণ্ডিয়া হৈছে আমাৰ ভাৰতৰ একমাত্ৰ পাব্লিক এয়াৰ ছাৰ্ভিচ আৰু এয়াৰ ইণ্ডিয়াৰ প্ৰথমটো ইণ্টাৰনেশ্যনেল ফ্লাইট 1948 চনৰ আজিৰ দিনটোতে অৰ্থাৎ 8 জুনৰ দিনাখনে আৰম্ভ কৰা হৈছিল। চ' দিছ ৱাজ অল ফৰ দিছ ভিডিঅ'। আমি যিমানটো পাৰোঁ বেষ্ট লাইক যিখিনি আজিৰ দিনটোৰ আটাইতকৈ অতি গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ এণ্ড নিউজ আছিলে সেইখিনি ইনক্লুড কৰিবলৈ ট্ৰাই কৰিছোঁ। এণ্ড আজিৰ পৰা এই ছিৰিজটো প্ৰত্যেকদিনাই আপডেট কৰি যোৱা হ'ব। চ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' এণ্ড চি ইউ ইন দ্য নেক্সট ভিডিঅ'। থেংক ইউ।